নমস্কাৰ চৰাজ ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল শিক্ষামন্ত্ৰী মহাশয়েটি বিশেষ গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে এই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম আমাৰ শিক্ষকসকলৰ আৰু ছাত্ৰ ছাত্ৰীসকলৰ দৈনিক উপস্থিতি তথা আন আন কিছু তথ্য এই ৰাখিবৰ কাৰণে এটি বিশেষ এপ্লিকেশ্যন বা প'ৰ্টেলৰ ব্যৱস্থা কৰা হৈছিলে সেই প'ৰ্টেলটোৰ নাম হৈছে শিক্ষা সেতু প'ৰ্টেল বা শিক্ষা সেতু এপ্লিকেশ্যন আৰু সেই শিক্ষা সেতু প'ৰ্টেল আৰু শিক্ষা সেতু এপ্লিকেশ্যনক লৈ শিক্ষামন্ত্ৰী মহোদয়ে এটি বিশেষ ভাল কথা ঘোষণা কৰিছে আহকচোন ভিডিঅ'টোৰ জৰিয়তে সেই কথাটো জানিবৰ কাৰণে চেষ্টা কৰোঁ এইটো হৈছে শিক্ষামন্ত্ৰী মহোয়ৰ এটি বিশেষ পোষ্ট তেখেতে উল্লেখ কৰিছে আই এম গ্লেড টু শ্বেয়াৰ ডেট দি গভাৰ্মেণ্ট অৱ ইণ্ডিয়া ইন দি ডিপাৰ্টমেণ্ট অফ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্ম এণ্ড পাব্লিক গ্ৰীভেন্স হেজ চিলেক্টেড শিক্ষা সেতু অসম ফৰ দ্য নেশ্যনেল এৱাৰ্ড ফৰ ই গভাৰ্নেন্স ফৰ দ্য ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ ভাৰত চৰকাৰে অসম চৰকাৰৰ তৰফৰ পৰা প্ৰস্তুত কৰি উলিওৱা শিক্ষা সেতু অসম নামৰ যিটো এপ্লিকেশ্যন বা যিটো ব্যৱস্থা এই ব্যৱস্থাটোক দুহেজাৰ চৌবিছ চনৰ ই গভাৰ্নেন্সৰ নেশ্যনেল এৱাৰ্ড ফৰ ই গভাৰ্নেন্সৰ বাবে বাছনি কৰিছে অৰ্থাৎ বৰ্তমান সময়ত যিহেতু সকলো ব্যৱস্থা এই ডিজিটেল কৰিবৰ কাৰণে চেষ্টা কৰা হৈছে আৰু অসম চৰকাৰে যিটো ডিজিটেল প্লেটফৰ্ম বাছনি মানে ডিজিটেল প্লেটফৰ্ম কৰিছিলে শিক্ষকসকলৰ উপস্থিতিৰ কাৰণে যিটো ডিজিটেল প্লেটফৰ্মৰ ব্যৱস্থা কৰিছিলে বা শিক্ষকসকলৰ সকলো তথ্য ইয়াত সকলো এম ডি এমৰ পৰা আৰম্ভ কৰি যিখিনি তথ্য ইয়াত সন্নিৱিষ্ট কৰিছিলে এই সকলোবিলাক ব্যৱস্থা চালি জাৰি চাই আমাৰ যিটো শিক্ষা সেইটো অসম নামৰ যিটো ব্যৱস্থা এই ব্যৱস্থা বা শিক্ষা সেইটো অসমৰ যিটো অনলাইন ব্যৱস্থা এই ব্যৱস্থাটো ভাৰত চৰকাৰে কি কৰিছে ভাল পাইছে বা ভাৰত চৰকাৰৰ যিটো আমাৰ এই তেওঁলোকৰ যিটো ডিপাৰ্টমেণ্ট আছে এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট এই ডিপাৰ্টমেণ্টে আমাৰ এই ই এই শিক্ষা সেইটো ব্যৱস্থাটো ভাল পায় বা তেওঁলোকে এইটো চালি জাৰি চাই তেওঁলোকে এইটোৰ ওপৰত সুখী হৈ বা এইটোৰ ওপৰত চালি জাৰি চাই তেওঁলোকে আমাৰ এই শিক্ষা সেইটো অসমৰ যিটো এই অনলাইন ব্যৱস্থাটো কি কৰিছে তাৰপিছত নেশ্যনেল এৱাৰ্ড ফৰ ই গভাৰ্মেন্স গভাৰ্নেন্স ফৰ দ্য ইয়েৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ কৰৰ কাৰণে বাছনি কৰিছে আৰু দুহেজাৰ এই চৌব্বিছ চনৰ আঠ আৰু ন আগষ্ট তাৰিখে অনুষ্ঠিত হ'বলগীয়া সাতাইছতম যি কনফাৰেন্স অনুষ্ঠিত হ'ব অৰ্থাৎ ভাৰত চৰকাৰৰ ই গভাৰ্নেঞ্চৰ সাতাইছতম যি কনফাৰেন্স অনুষ্ঠিত হ'ব ইতিমধ্যে ছাব্বিছতম কনফাৰেন্স হৈ গৈছে সাতাইছতম কনফাৰেন্স সাত আঠ আৰু ন আগষ্টৰ তাৰিখে মুম্বাইত অনুষ্ঠিত হ'ব এই সাত চৰি আঠ আৰু ন আগষ্ট তাৰিখে দুহেজাৰ চৌব্বিছ চনৰ সা আঠ আৰু ন আগষ্ট তাৰিখে মুম্বাইত অনুষ্ঠিত হ'বলগীয়া সাতাইছতম ৰাষ্ট্ৰীয় যি কনফাৰেন্স এই কনফাৰেন্সত আমাৰ শিক্ষা হেতু অসমক এই পুৰস্কাৰ প্ৰদান কৰা হ'ব আৰু শিক্ষামন্ত্ৰী মহোদয়ে এই পোষ্টটো শ্বেয়াৰ কৰিছে আৰু আমিও ইয়াক লৈ নিজে গৌৰৱবোধ কৰিব লাগিব গতিকে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ কথাখিনি শ্বেয়াৰ কৰিলোঁ আমি এই শিক্ষা সেইটোত কিবা ভাল পাইছোঁ বেয়া পাইছোঁ এইটো পিছৰ কথা যিহেতু সেইটো পিছৰ কথা কিন্তু যিহেতু আমাৰ দ্বাৰা প্ৰস্তুত কৰা এটা এপ্লিকেশ্যনে ভাৰত চৰকাৰৰ পৰা যিহেতু পুৰস্কাৰ পাবৰ কাৰণে সক্ষম হৈছে নিশ্চয় এইটো আমাৰ কাৰণে ভাল কথা ভিডিঅ'টো যিমান পাৰে আপোনালোকে আগলৈকে ফৰৱাৰ্ড কৰিব ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চ্যালটির জড়িয়ে আমি শিক্ষক ছাত্ৰী অভিভাবক আর বিদ্যালয়ের কারণে উপযোগী কিছু ভিডিও প্রস্তুত করতে চেষ্টা করুন আপনি যদি আজকে প্ৰথমবাৰৰ কারণে এই চেনেলটো চাইছে অনুগ্রহ করে চেনেলটো সাবস্ক্রাইব করব আর অল নোটিফিকেশন প্রেস করে থাকব